guys, welcome to my YouTube channel. তো মই আহিছো আজি পেহী ঘৰত মানে কাম এটা কিনে আহিব লগা হ'ল আজি নাযাওঁ বুলি ভাবিলো থাকি দিলো তো আজি ভাবিছো কি ঘৰতে বনাই পেলাই ফুচকা খাম তো হেতু কাৰণে আমাৰ কমলদা দেখিছে আন্ধনী হিচাপে কমলদা আছে তাৰপিছত কমলদা বনাই আছে এতিয়া কি কিমানখিনি আগবাঢ়িল এতিয়া আলু বইল হৈ গৈছে অলৰেডি আৰু ধুনীয়া ধুনীয়া গোটা হৈ গৈছে এতিয়া খালি তেলত পাপৰটো ফ্ৰাই কৰিম তাৰপিছত বাকিখিনি হৈ থাকিব जोर जोर से बोल के लोगों को स्कीमें बता दे এখন স্পেশালি কিনি লৈ আহিছো কোবৰা কিনিলা তুমি এখন বাণিজ্য মেলাপা অঁ কিমান ললে এখন কিমান ললে এখন হেৰি টকা লৈছে 70 টকা कोई बात नहीं এই মমো কটা মমো ইয়াত দিছে আহি পাইছে এতিয়া সানু এফালে সানু আহি পাইছে তো चले एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के वजह আহি পাই একদম ডাইৰেক্ট বিচাৰিছে কি বিচাৰিছা তুমি মমো খাবা আনি থৈছোঁ তোমাৰ কাৰণে আনি থৈছোঁ অলপ পাছত দি আছোঁ আমি একেলগে খাম মানে এইখিনি বনাই তুমি মমো খাবা আমি এইখিনি বনাই লওঁ তাৰপিছত একেলগে খাম তো আমাৰ পেহী আহি বৰ্তমান পাইছে আহি পেহী ক'ৰবালৈ গৈছিলে ক'লৈ গৈছিলে অঁ रुको जरा গাইজ তো ইমানখিনিলৈকে ভিডিঅ'টো চালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিয়ক গাইজ দেখিছে একদম মজাকে একদম হৈ গ'ল এইটো তোমালোকে পাই যাবা ৰহা বজাৰত পাই যাবা পানীপুৰি পাপৰটো বুলি ক'লে হ'ল দি দিব কেজি 120 টকা পেকেট চিষ্টেমতো পায় খোলাকৈও আনিব পাৰে আপোনালোকে ইচ্ছা কৰিছে তো গাইজ দেখিছে এইটো খোলাও পায় আৰু পেকেটো পায় তেলত দিয়াৰ লগে লগে ধুনীয়াকৈ ফুলি যায় গাইজ দেখিছে বেছি সময় লৰাই থাকিব নালাগে কোলা হৈ গ'লেকে মানে সোৱাদটো ভাল নহ'ব নহয় কোলা অলপমান ৰঙা ৰঙচীয়া হ'লে ভাল আৰু বগা হৈ থাকিলে মানে বগা হৈ থাকিলে আকৌ চেপেটা হৈ যায় হৈ গ'ল তো গাইজ দেখিছে আমি ফুচকা বনাই আছোঁ A few moments later. গাইজ দেখিছে মমো খাই আছে কেনেকুৱা পাইছা খাই মজা আমাৰ ৰহা মমো এনেও ভাল লাগে তেঁতেলী পানী ৰেডি হৈ গ'ল নিমখ আৰু জলকীয়া ঢালিলে হ'ল হৈ গ'ল অ'কে তো আলুটো হৈ গ'ল তেঁতেলী পানী ৰেডি ফুচকা বনাই হৈ আছে सुन के अच्छा लगा তাৰপিছত আমি ইয়াক কুটিছিলোঁ পিঁয়াজ আৰু ধনিয়া কুটি কৰি ৰেডি কৰি থৈ দিছোঁ हम मालूम है तेरे बाप को मत सिखा A few moments later. গাইজ দেখিছে ফুচকা ৰেডি একদম গৰম হৈ গ'ল গাইজ তো মই আছোঁ বৰ্তমান দীঘলদৈত মানে কি বহুত দিন হ'ল কিমান দিন এসপ্তাহমান হ'লনে এমাহ মানে হ'ল হাতীৰ উৎপাতটো বহুত হৈ আছে এতিয়া মই মানে শুনিবলৈ পাইছোঁ কি হাতী আহিছে কিমানমান আহে হাতী মেক্সিমাম 300 মান 300 অধিক আৰু বুলি জানিব পৰা হৈছে 300তকৈ বেছি মানে হাতী আহে তো ইয়াত আহিছে নেকি মানে ঘৰৰ পিছফালে বা আগফালে আহিছে নেকি কোনোবা পিছফালে অহা নাই কিন্তু নদী সিটো পাৰে আছে আচ্ছা আলুটো হৈ গ'ল এতিয়া মানে আলুটো আমি ওলাওঁ চাকি পেলাই কুকাৰত বইল কৰিলোঁ ধুনীয়াকৈ হৈ গ'ল আলু এতিয়া আলু ধুনীয়াকৈ পিটিকা কৰিম 5 minutes later. তো আহি পালোঁ ৰুমলৈ থলোঁ ফুচকা বিচনাত খাবলৈ দি জলকীয়া দিলা জলকীয়া দি দিয়া একেবাৰে দিম এতিয়া নিমখ দিলে মছলা কি মছলা এইটো জিৰা গুড়াটো অলপ মানে পানী দি দিব পাৰে অলপ গোন্ধটোৰ কাৰণে আচ্ছা তাৰপিছত অলপ পিটিকাটোতো আলু পিটিকাটোতো দি দিব পাৰে ধুনীয়া কিছুমানে দেখিছে গোটেইখিনি মানে ওলাই পেলাই দিছে যাতে খোৱাৰ সময়ত একো অশান্তি নিদিয়ে গুটিকেইটাই
হৈ গ'ল ৰেডি চব কৈ দিয়ে চানো ৰেডি হৈ গ'ল নোখোৱা নেকি হা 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 ৰেডি হৈ গ'ল হা মুনুবা আমাৰ এয়া চব্জি কুটি আছে আজি কিহে দি ভাত আজি মাংস মাংস কচু এ কি ফুচকা হৈ গ'ল নোখোৱা নেকি মই ফুচকা নাখাওঁ अभी मजा आएगा ना भिड़ो কিয় নোখোৱা ম'ম' খালোঁ যে সেইকাৰণে। হয় নেকি है अगर तुम्हें वीडियो पसंद आई तो लाइक मारो यार मुझे नहीं पता मुझे 2 मिलियन लाइक्स चाहिए कैसे ना कैसे करके मुझे चाहिए গাইজটো ৰেডি হৈ গ'ল খাবলৈ কাৰণে আহিলোঁ কমল দা মই চানো মানে মুনুবাই মানে নাখায় সি ম'ম' খালে যে সেইটো কাৰণে মানে আজি ফুচকা নাখায় বোলে 2,000 years later. কেনেকুৱা আছে মজ্জা তো গাইজ দেখিছে ধুনীয়াকৈ ফুটাই ল'লোঁ আলু ল'লোঁ তাৰপিছত ইয়াৰ পে ডুবালোঁ জলকীয়াটো নাই ন এক্সট্ৰাকৈ হেৰি কৰিবলৈ গাইজ মজা হৈছে গাইজ অলপ আগুৱাই কেনেকুৱা মজা নিমখ সানি ল'লোঁ গাইজ নিমখ মানে এক্সট্ৰাকৈ ঢালি খাই ভাল লাগে সেইটো কাৰণে লৈ আহিছোঁ নিমখটো তো আমাৰ লগত পেহীয়ে সহযোগ কৰিবলৈ আহিলে পানীটো নালাগে নেকি পানীটো খাই মই বেয়া পাওঁ হয় নেকি আমাৰ টেঙা নোখোৱা পেহী কেনেকুৱা লাগিছে ভাজাটো কেনেকুৱা হৈছে ভাল লাগিছে ধুনীয়া হৈছে ন আমাৰ কমলদাই ভাজিছে 7 hours later. ফুচকা খতম লাষ্ট ফুচকা খাই দিওঁ আৰু মোৰ কাৰণে নাই কমলদাই খাই দিলে সেইটো কাৰণে তাৰ কাৰণে নাই खत्म মই লাষ্ট টেঙা পানী ফুচকা খাম। আছে আলু অকণমান আছে হৈ যাব কি খাম এইটো পানী দিয়াচোন গাইছ লাষ্ট ফুচকা মজা 7 hours later. আজি মাংস বনাব সেইটো কাৰণে আমাৰ মুনুবাই ইমান কষ্ট কৰি আদা নহৰু পিচি আছে দংকলৰ বাৰত অকলে সেইটো কাৰণে মই সহযোগ কৰিবলৈ আহিলোঁ মানে ভয় খাইছে মুনুবাই হাতী আহিব বুলি সেইটো কাৰণে মই আহিছোঁ মুনুবাই ভয় নাখাবা দেই মই আছোঁ और अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती मुझे नहीं पता बस क्लिक हो जाना चाहिए अब मैं भी जा रहा हूं मुझे पैसों के पीछे भागना है बाय